আমি খুবই মর্মাহত এই ঘটনাটোৰ কাৰণে। তাই বিজে ছোৱালী হাইস্কুলত হেৰি পঢ়িছিলে, পঢ়ি পেলাই হায়াৰ ছেকেণ্ডেৰী সিপাঝাৰ হায়াৰ ছেকেণ্ডেৰী চেণ্টাৰ আছিলে, পৰীক্ষা দিব গৈ ঠিক পৰীক্ষা হলত বহাৰ লগে লগেই মানে তাই অত্যন্ত মূৰৰ বিষ অনুভৱ কৰি ঢলি পৰে আৰু সেই মুহূৰ্ততে মূৰ্চা যায়। ততাতৈয়াকৈ সিপাঝাৰ যিখন আমাৰ হস্পিটেল আছে তাতলৈকে আনে, ডক্টৰে চোৱা চিতা কৰি ইমিডিয়েট গুৱাহাটীলৈ স্থানান্তৰিত কৰে আৰু জি এম চি এইচলৈ প্ৰেৰণ কৰে। কিন্তু বায়াটা চালি পোৱাৰ পিছতেই মানে অৱস্থাটো অলপ শোচনীয় হোৱাৰ কাৰণে লগে লগে আমাৰ নাৰায়ণ হৃদয়ত এই তেখেতক লৈ যায়। লৈ যোৱাৰ পিছত তাতে অকণমান ট্ৰিটমেণ্ট কৰাৰ পিছত আকৌ জি এম চি এইচলৈ আবেলি সময়ত স্থানান্তৰ কৰে। ডক্টৰে কোৱা মতে ইণ্টাৰনেল হিমৰেজ হৈছে, তেওঁৰ ব্ৰেইনত অত্যাধিক হৈছে, হোৱাৰ কাৰণে হয়তো আজিৰ এই অৱস্থাটো হ'ল। আমি খুবেই দুঃখিত। তাই বৰ অমায়িক ছোৱালী আছিলে, মেধাৱী ছোৱালী আছিলে, ক'বলৈ ভাষা নাই তাৰমানে, আমাৰ চকু পানী ওলাই যায়। আমাৰ আজি ইয়াত বহুত এটা দুখৰ বিষয়, মেট্ৰিক পৰীক্ষাৰ্থী অনন্য বৰুৱা 16 তাৰিখে প্ৰথম মেট্ৰিকৰ দিনাখনেই মেট্ৰিক কেন্দ্ৰত সোমাই গৈ তেওঁ অচেতন হৈ পৰে। তাৰপিছত তেওঁক চিক বেডত বহোৱা হয় যদিও আকৌ পুনৰ অচেতন হৈ পৰাৰ তেওঁক হেৰি ডাক্তৰ চিকিৎসা কৰা হয় ওচৰতে হস্পিটেলত, আৰু তেওঁলোকে নোৱাৰি পেলাই হেৰি জি এম চি এইচলৈ প্ৰেৰণ কৰে উন্নত চিকিৎসাৰ বাবে। আৰু তাত এই দুদিন তেওঁ আই চি ইউত ভৰ্তি হৈ থাকিল, চেতনা তেওঁ নাহিল। আৰু অৱশেষত কালি ৰাতি 2টা বজাত তেওঁ শেষ হয় ঢুকাই। আৰু এতিয়া আমাৰ ইয়াত এটা মৰ্মান্তিক দুখৰ পৰিৱেশৰ সৃষ্টি হৈছে। ইমান সৰুতে কি হ'ল আমিও চিকিৎসাটো গম পোৱা নাই, কি হ'ল কেনেকৈ ঢুকাল, কিন্তু তেওঁ মানে অৱস্থান হৈ শেষত গৈ সেনেকৈয়ে তেওঁ হেৰি হ'ল। ডক্টৰেও চিনাক্ত কৰিব নোৱাৰিলে কি কি হ'ল, ইমান সৰুতে ঢুকোৱাৰ কাৰণে আমাৰ দুখৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে।